আজি আকৌ এটা চিকেনৰ বইল ৰেচিপি লৈ আহিছোঁ। এইখিনি চিকেন আৰু ইয়াত অকণমান হেৰি খানি থৈছোঁ, নেমু টেঙা, নেমু আৰু অকণমান পিঁয়াজ দিছোঁ আৰু এইখিনি যোগাৰ কৰি থৈছোঁ, এইখিনিও দি দিওঁ ইয়াতে। এইখিনি মানে এনেকৈ পিঁয়াজ আলু এনেকৈ ধুনীয়াকৈ সানি ল'ম। এনেকৈ চিকেনৰ বইল ৰেচিপি মই আগতেও দিছোঁ বাৰু, কিন্তু এইটো অকণ বেলেগ চিষ্টেমত বনাইছোঁ আৰু। চিকেন মানে বইল কৰি খাই মই বেছি ভাল পাওঁ, সেইটো কাৰণে বইলটো মই যি টি যেনেকৈ মন যায় আৰু তেনেকৈ বনাই থাকোঁ। মানে কেতিয়াবা এইখিনি পুৰিও দিওঁ, কেতিয়াবা আকৌ আজিতো অকণ বেলেগ হেৰিয়াত বনাইছোঁ, গৰমৰ এতিয়া ছিজন আৰু গৰমত ইমান তেল মছলা খাই থাকিবলৈ মন নাযায় যে, সেইটো কাৰণে আদা নহৰু দি দিলোঁ আৰু নিমখো দি দিওঁ জোখৰ অনুযায়ী। নিমখ তেনেকৈ সানি ল'ম, সানি পেলাই 5 মিনিটমান এনেকৈ থৈ দিম আৰু। আজি কুকাৰত বনাম, আগতে কেৰাহীত বনাওঁ। হৈ গ'ল ৰেডি, এতিয়া ঢাকি থৈ দিওঁ অলপ সময়। এইফালে কুকাৰটো উঠাই দিলোঁ আৰু, কুকাৰটো গৰম হ'বলৈ দিছোঁ। বইলত বিশেষকৈ মেইন বস্তু হৈছে এইটো বাঁহৰ গাজ। বাঁহৰ গাজ আমাৰ নৰ্মেল যিখিনি বাঁহৰ গাজ সেইখিনি গোন্ধটো অকণমান কম, আমাৰ ইয়াত যিটো পায় সেইটো পাহাৰীয়া, এইটো মানে আনি থৈছোঁ মই। এইটো গোন্ধটো বেছি ভাল লাগে, বেছি কাঢ়া যে, সেইটো কাৰণে মানে মই এইটোৱে ব্যৱহাৰ কৰোঁ। আৰু দিম শেষৰ ফালে দিম এয়া জালুকৰ গুড়ি অকণমান, বেছিকৈ জলকীয়া নিদিওঁ মানে, জ্বলা আপোনালোকে যিমান খায় সিমান দিব পাৰে আৰু, কিন্তু বিলাহীটো অলপমান বেছিকৈ দিব, তেতিয়া হেৰি হয়, কালাৰটো ভাল আহিব। মই এটা দিছোঁ, সেইটোও ভালেই আহিব, ৰঙা বিলাহী হ'লে ভাল আৰু। এয়া একদম গৰম হৈ গৈছে, অকণমান চিমত দি পেলাই এনেকৈ অকণমান সময় ভাজি ল'ম মানে। এইখিনি ধুনীয়াকৈ পানী ওলাইছে আৰু ইয়াৰ পৰা, মাংসৰ পৰা বিলাহীৰ পৰা এনেকৈ পানী ওলাইছে। সেই পানীখিনি শুকালে ইয়াত পানী দিব পৰা হ'ব আৰু, বিলাহীটো গলি গৈছে কাৰণে ধুনীয়া কালাৰ এটা আহিছে। পানীখিনি আৰু শুকালেগৈ, এয়া ধুনীয়া হৈছে, অকণমান লাগি ধোৱা নিচিনা হৈছে তলত, ধুনীয়া হৈছে মানে বিলাহীটোৰ পৰা কালাৰটো আহিছে কাৰণে ভাল লাগিছে আৰু, এতিয়া লাগি ধোৱা নিচিনা হৈছে, সেইটো কাৰণে ইয়াত পানী দি দিওঁ। গৰম পানী দিছোঁ, গেছটো অকণ বহাই দিলোঁ খালি দেই মাজতে, এতিয়া আৰু অকণ মানে কমাই পেলাই বহাই দিছোঁ। এতিয়া পানী দিয়াৰ পিছত একদম ধুনীয়াকৈ এতিয়া হাফৰখন লগাই দিম 3টামান চিটি অহালৈকে। কুকাৰটো খোলাৰ পিছত অকণ উতলোতে দিম এয়া, এইখিনি জালুক অকণমান দিছোঁ, এতিয়া যিহেতু গৰমো বেছি পৰি আছে আপোনালোকে জালুক নিদিবও পাৰে দেই, মই মানে দিছোঁ আৰু আজি বৰষুণ দি আছিলে কাৰণে, আপোনালোকে জালুক নিদিয়াকৈও খাব পাৰে, জালুকৰ সলনি জলকীয়া দি দিব, জলকীয়া দিলেও ভাল হ'ব, জালুক নিদি পেলাই জলকীয়া দিলে মানে কালাৰটোও ভাল আহিব, ৰঙা জলকীয়া দিব। ঠাণ্ডা হলত খুলি দিছোঁ, এনেকৈ ঠাণ্ডা হ'ল তাৰপৰা খুলি দিছোঁ, খুলি পেলাই এনেকৈ অকণমান উতলাম, উতলাওঁতে এইখিনি দি দিওঁ, তেতিয়াহে ইয়াৰ গোন্ধটো থাকিব। আগতে চিটি মাৰি দিলে মানে গাজৰ গোন্ধটো মানে ইমান আৰু কাঢ়া হৈ নাথাকে, পাতল হৈ যায়গৈ যে, সেইটো কাৰণে মই অকণ শেষত দিছোঁ আৰু। এনেকৈ উতলক এতিয়া অলপমান সময়,